বিধায়ক ফণীভূষণ চৌধুৰীৰ খং উঠিছে। মঞ্চৰ পৰাই সমষ্টিবাসী ৰাইজৰ ওপৰত উজাৰিছে ক্ষোভ। মন্ত্ৰীক সন্মান দিব নজনা ৰাইজৰ মই প্ৰতিনিধি। মই আজি লাজ পাইছো যে মই এনে সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছো, যুক্ত সমষ্টি ৰাইজে বঙাইগাঁও জিলা পুথিভঁৰালত চলি আছে এক বিশেষ অনুষ্ঠান। মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকলক সকাহ দিয়াৰ উদ্দেশ্যে অনুষ্ঠিত হৈছে এই সভাখন। সভাত মুখ্য অতিথিৰূপে উপস্থিত হৈছে বঙাইগাঁৱৰ অভিভাৱক মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস। ইমানলৈকে সকলো ঠিকেই আছিল। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক মঞ্চলৈ আমন্ত্ৰণ জনাওঁতেই লাগিল কেনা। মন্ত্ৰীগৰাকী মঞ্চলৈ উঠি যোৱাৰ সময়ত প্ৰেক্ষাগৃহত উপস্থিত কোনো লোকে নিজ আসনৰ পৰা উঠি থিয় হৈ সন্মান নজনোৱাৰ বাবেই খঙত টিঙিৰি তোলা হৈ পৰিল বিধায়ক ফণীভূষণ চৌধুৰী। তাৰ পাছতে বিধায়কগৰাকীয়ে মাইক্ৰ'ফোন হাতত লৈ প্ৰেক্ষাগৃহত উপস্থিত সকলো লোককে উদ্দেশ্যি ক'লে, মই আজি বিধায়ক হিচাপে লাজ পাইছোঁ। মই এনে এটা সমষ্টিক প্ৰতিনিধিত্ব কৰিছোঁ যিটো সমষ্টিৰ ৰাইজে মন্ত্ৰী অথবা অতিথিক কেনেদৰে সন্মান জনাব লাগে সেয়া নাজানে। ভৱিষ্যতে যাতে এনে ঘটনাৰ পুনৰাবৃত্তি নহয় তাকো সোঁৱৰাই দিলে বিধায়কগৰাকীয়ে। মই আজি লাজ পাইছোঁ যে মই এনে সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছোঁ, যুক্ত সমষ্টি ৰাইজে তাৰমানে মন্ত্ৰীগৰাকী যেনেদৰে সন্মান জনাব লাগে, এজন অতিথিক যেনেদৰে সন্মান জনাব লাগে তেনেদৰে সন্মান জনাব পৰিলক্ষিত। ভৱিষ্যতে যাতে আমি তাৰমানে সন্মানটো ঠিকে জনাওঁ। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, টাইম এইট। মই আজি লাজ পাইছো যে মই এনে সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছো, যুক্ত সমষ্টি ৰাইজে তাৰমানে মন্ত্ৰীগৰাকী যেনেদৰে সন্মান জনাব লাগে, এজন অতিথিক যেনেদৰে সন্মান জনাব লাগে তেনেদৰে সন্মান জনাব পৰিলক্ষিত। ভৱিষ্যতে যাতে আমি তাৰমানে সন্মানটো ঠিকেই জনাওঁ।